নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ ষ্টুডিঅত মৰস্মিয়া গোস্বামী প্ৰকাশ পালে অসমৰ চূড়ান্ত ভোটাৰ তালিকা সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত প্ৰকাশ পালে চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ কৰা চূড়ান্ত ভোটাৰ তালিকাত সন্নিৱিষ্ট হৈছে 2,43,1,960 ভোটাৰ নাম 7,26,783 নতুন ভোটাৰ অন্তৰ্ভুক্ত হৈছে এবাৰ ভোটাৰ তালিকাৰ পৰা কৰ্তন হৈছে 7,27,291 জনৰ নাম পূৰ্বে ৰাজ্যত ভোটাৰ সংখ্যা আছিল 2,41,11,743 জন নাম কৰ্তন বা যিকোনো আপত্তিৰ ক্ষেত্ৰত অনলাইন অফলাইন যোগে কৰিব পাৰিব আবেদন নিৰ্বাচন আয়োগৰ ৱেবছাইটলৈ গৈ নগৰ উৎকোচলৈ গ্ৰেপ্তাৰ হ'ল এজন বেংক বিষয়া গ্ৰেপ্তাৰ অসম গ্ৰামীণ বিকাশ বেংকৰ ঢিং শাখাৰ পৰিচালক আফতাৰ হুছেইন বেংক মিত্ৰৰ পৰা 9,500 টকা উৎকোচ লোৱাৰ সময়তে হাতেৰে গ্ৰেপ্তাৰ কৰে দুৰ্নীতি নিবাৰণ শাখাই গোমাংসক লৈ বিধানসভাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মূল সুঁতিৰ অসমীয়াক চেলেঞ্জ নকৰিবলৈ আহ্বান ইয়াৰ ৰাজনীতি নহয় দিন যোৱাৰ সময় বুলি সাম্প্ৰদায়িক ৰাজনীতিৰ পৰা উৰ্ধত আহিবলৈ আহ্বান ডিব্ৰুগড়ত আপে প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ পিছতে বিৰোধী ঐক্য মঞ্চ তীব্ৰ জোকাৰণি ডিব্ৰুগড়ত এজেপিৰ সভাপতি লুই জ্যোতি গগৈ আৰু এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ বৈঠক কাইলৈ নতুন দিল্লীত স্ক্ৰীনিং কমিটিৰ বৈঠক ৰাজ্যৰ পেঞ্চন সঞ্চালকালয়ে দুৰ্নীতি পেঞ্চনৰ ধন মোকলোৱাৰ নামৰ ঘোষ লৈ দালালসহ গ্ৰেপ্তাৰ কাৰ্যালয়ৰ সহায়ক গোলাঘাটৰ এজন অৱসৰপ্ৰাপ্ত শিক্ষকৰ পৰা লৈছিল 20,000 টকা ঘোষ দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰাই দিলে ৰাজ্য পেঞ্চন সঞ্চালকালয়ে দুৰ্নীতিৰ পোহৰ মেলিছে এতিয়া অৱসৰপ্ৰাপ্ত শিক্ষকে গোলাঘাটৰ এজন অৱসৰপ্ৰাপ্ত শিক্ষকৰ পেঞ্চনৰ ধন মোকলাই দিয়াৰ নামত দালালি কৰিছিল হানিফ আহমেদ নামৰ এজন অৱসৰপ্ৰাপ্ত শিক্ষকে জিলাৰ পিছত এইবাৰ গাঁৱত অনুষ্ঠিত হ'ব কেবিনেট বৈঠক লোকসভা নিৰ্বাচনৰ পাছতে গাঁৱে গাঁৱে কেবিনেট নামঘৰতো অনুষ্ঠিত হ'ব কেবিনেট বৈঠক নিশাটো গাঁৱতে বাহৰ পাতিব মুখ্যমন্ত্ৰীসহ কেইবাজনো মন্ত্ৰীয়ে নগাঁৱত আৰক্ষীক আক্ৰমণ ড্ৰাগছ মাফিয়াৰ ঘটনাত আহত এজন আৰক্ষী জোৱান আহত আৰক্ষী জোৱানজন দীপ নাৰায়ণ গিৰি নগাঁও চহৰৰ বৰভেটীত সংঘটিত হৈছে ঘটনা আৰক্ষীক আক্ৰমণ কৰি পলায়ন ড্ৰাগছ মাফিয়া ইমৰাণ আলীৰ জব্দ কৰিছে ইমৰাণৰ মটৰ চাইকেল চৰকাৰে অনুষ্ঠিত কৰা সাংস্কৃতিক মহাসংগ্ৰামৰ চূড়ান্ত বিজয়ীসকলক বঁটা প্ৰদান কৰাৰ ক্ষেত্ৰত প্ৰতিখন জিলাতে অনুষ্ঠিত হোৱা বিভিন্ন প্ৰতিযোগিতাৰ বিজয়ী প্ৰতিযোগীসকলে অংশগ্ৰহণ কৰিছিল চূড়ান্ত প্ৰতিযোগিতাত অনুষ্ঠানত অংশগ্ৰহণ উপস্থিত থাকে মুখ্যমন্ত্ৰী মহানগৰীৰ গণেশগুৰিত ভয়ংকৰ অগ্নিকাণ্ড গণেশগুৰিৰ বাছ আস্থানৰ সমীপৰ অগ্নিকাণ্ড অগ্নিকাণ্ডস্থলীৰ সমীপতে আছে কৰ ভৱনৰ কাৰ্যালয় কলা ধোঁৱাই আৱৰি ধৰে সমগ্ৰ অট্টালিকাটো জুবিন গাৰ্গ ভোজনালয়ত সংঘটিত অগ্নিকাণ্ডত কেইবাটাও চিলিণ্ডাৰ বিস্ফোৰণ হয় গণেশগুৰি ইকৰাম হুছেইন হত্যাৰ অভিযোগত চাৰিজনক আটক দিছপুৰ আৰক্ষী জালত পৰিছে চাৰি অভিযুক্ত বিপুল দাস গৌতম বসুমতাৰী প্ৰাঞ্জল বৰ্মন আৰু জিতু খোদাফুচা আৰক্ষীৰ আটক কৰা আটাইকেইজন ইকৰাম হুছেইনৰ বন্ধু উল্লেখযোগ্য যে সোমবাৰে নিশা 9:16 ঘটিছিল এই কিহৰণকাৰী ঘটনাটো অসম বিধানসভাৰ বাজেট অধিৱেশনৰ আজি চতুৰ্থটো দিন আজি দুইবেলা হ'ব বাজেটৰ কাম কাজ ৰাজ্যপালৰ ভাষণৰ ওপৰত ধন্যবাদসূচক বক্তব্য ৰাখিলে মুখ্যমন্ত্ৰীয়ে সদনত বিত্তমন্ত্ৰী অজন্তা নেওগে উত্থাপন কৰে আছাম বিনিয়োজন বিধেয়ক বিধানসভাৰ অধিৱেশনত ইউনিফৰ্ম চিভিল কোড আৰু বহুবিবাহ প্ৰতিৰোধী বিধেয়ক উত্থাপনৰ পূৰ্বে চলিছে ব্যাপক চৰ্চা ইউ চি চি আৰু বহুবিবাহ প্ৰতিৰোধী বিধেয়কক লৈ যুঁজোধান ৰূপত শাসক বিৰোধী অহা বছৰৰ পৰা নাথাকিব মেট্ৰিকৰ স্থানপ্ৰাপ্তৰ ব্যৱস্থা বিলুপ্ত হ'ব উচ্চতৰ মাধ্যমিকৰ স্থানপ্ৰাপ্তৰ ব্যৱস্থাও এই ব্যৱস্থাত নাই কোনো চৰকাৰী মান্যতা এই ঘোষণা শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ মান্যতা নথকা বিষয় এটা ৰখাৰ প্ৰয়োজনীয়তা ক'ত বুলি প্ৰশ্ন শিক্ষামন্ত্ৰী বসুন্ধৰা আঁচনিৰ আবেদন কৰিছে মাটিৰ দালালে চৰাঞ্চলত মাতবৰ শেষ কৰি বেদখলকৃত ভূমি উদ্ধাৰৰ হুংকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছৰ সমালোচনা কৰি খিলঞ্জীয়া সংজ্ঞা দিলে মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰেৰে আহ যাহ কৰাক লৈ হোৱা সমালোচনাৰ কঠোৰ প্ৰত্যুত্তৰ বিধানসভাত ৰাজ্যপালৰ ভাষণৰ আলোচনাৰ উত্তৰ দি বিৰোধীক কঠোৰ সমালোচনা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুখ্যমন্ত্ৰীয়েহে হেলিকপ্টাৰ যায় বুলি প্ৰত্যুত্তৰ বিৰোধীক বহুবিবাহত জড়িত লোকৰ বিৰুদ্ধে হ'ব আইনী ব্যৱস্থা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পূৰ্বেই ঘোষণা কৰিছিল বিধেয়ক উত্থাপনৰ কথা বহুবিবাহ প্ৰতিৰোধী বিধেয়কক লৈ ইতিমধ্যে ৰাজ্যৰ ৰাজনীতিত আৰম্ভ হৈছে ক্ৰিয়া প্ৰতিক্ৰিয়া বিধেয়কক লৈ নাগৰিকৰ পৰামৰ্শ বিচাৰিছিল চৰকাৰে 144টা পৰামৰ্শই আছিল বহুবিবাহ প্ৰতিৰোধী বিধেয়কৰ সপক্ষে বিধেয়কৰ খচৰা প্ৰস্তুতৰ বাবে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ৰুমি ফুকনৰ নেতৃত্বত গঠন হৈছিল কমিটি গোৱালপাৰা মাকুৰিৰ ৰেণ্ডু পেণ্ডু হাঁচুত উদুলি মুদুলি পৰিৱেশ ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ উদ্যোগত বুধবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে ৰাভা হাছং সাংস্কৃতিক সমাৰোহ আৰম্ভণিৰ দিনৰ পৰাই জিলাখনৰ মাকুৰিৰ পাহাৰৰ বাকৰি দেখা গৈছে ভিন্ন জাতি জনগোষ্ঠীৰ কেইবা সহস্ৰাধিক লোকৰ সমাগম সাংস্কৃতিক সমাৰোহৰ শুভ আৰম্ভণি কৰিছে মন্ত্ৰী অশোক সিংহলে সমাৰোহৰ বাকৰিত প্ৰায় 200 যুৱক যুৱতীৰ ৰাভাসকলৰ চাথাৰা নৃত্য প্ৰদৰ্শন কৰা হয় মন্ত্ৰী পীয়ুষ হাজৰিকাৰ ভূপেন বৰাৰ টুইট যুদ্ধ একযোগে চৰকাৰ কটাক্ষ এ পি চি চি সভাপতি ভূপেন বৰাৰ কটাক্ষ কৰে মুখ্যমন্ত্ৰী আৰু পীয়ুষ হাজৰিকাক ৰাজ্য চৰকাৰক দেউলী আৰু মুখ্যমন্ত্ৰীৰ কথা চহকী আখ্যা ভূপেন বৰাৰ মুখ্যমন্ত্ৰীয়ে ৰাজনৈতিক ষড়যন্ত্ৰত বেছিকৈ প্ৰাধান্য দিয়া বুলি উল্লেখ কৰি মন্ত্ৰী পীয়ুষ হাজৰিকায়ো একে দিশে যোৱা বুলি উল্লেখ কৰে এ পি চি চিৰ সভাপতিগৰাকীয়ে
অসমত চলি থকা বিত্তীয় ঘাটিৰ কথা অসমৰ সাধাৰণ লোকে নুবুজে সহজভাৱে পৰিশোধ কৰিব পৰাকৈহে ঋণ লোৱা উচিত এটা ঋণ পৰিশোধ কৰিবলৈ আনটো ঋণ আকৌ সেই ঋণ পৰিশোধ কৰিবলৈ দ্বিতীয় ঋণ লোৱা হৈছে এটা ঋণেৰে আনটো ঋণ পৰিশোধৰ দৰে কাম কৰি আছে বিজেপি চৰকাৰে এনেদৰে একযোগে উল্লেখ কৰিলে ভূপেন বৰাই অত্যাৱশ্যক সামগ্ৰীৰ লগতে এবাৰ নহৰু অত্যাধিক দাম বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণক ৰাজ্যৰ বজাৰত এতিয়া মহঙা হৈ পৰিছে নহৰু বৰ্তমান সময়ত বিয়া সবাহকে ধৰি বিভিন্ন খাদ্যত ব্যৱহাৰ হয় নহৰু কিন্তু ঠাই ভেদে 400-450 টকা পৰ্যন্ত হৈছে নহৰুৰ দাম এসপ্তাহৰ ভিতৰতে প্ৰতি কেজি নহৰু বৃদ্ধি হ'ল 100-150 টকা পৰ্যন্ত কিন্তু কিয় হঠাতে বাঢ়িল নহৰুৰ দাম কিমান দিনলৈ মহঙা হৈ থাকিব নহৰু অসমীয়া যুৱকৰ উৎপাদিত আলু কিনিলে চিপছ কোম্পানীয়ে কাৰ্য সম্ভৱ কৰিলে চাংচাইৰ সমীপৱৰ্তী আঠিয়াবৈ গাঁৱৰ কেইজনমান যুৱকে আঠিয়াবৈ গাঁৱত থকা আকাংক্ষা নামৰ আত্মসহায়ক গোটৰ সদস্যসকলে আনিলে এই জাগৰণ গোটটোৰ সদস্যসকলে প্ৰেৰণাতে অঞ্চলবাসী আনিছিল কৃষি বিপ্লৱ ৰহাৰ চাপৰ মুখত ড্ৰাগছৰ বিৰুদ্ধে চাপৰ মুখ আৰক্ষীৰ অভিযান চাপৰ মুখ আৰক্ষীয়ে গোপন খুতৰা ভিত্তিত অভিযান চলাই 17 টাকৈ চাবোনৰ বাকচ ভৰ্তি হেৰইনসহ 7টা ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হয় আটকাধীন 6 ড্ৰাগছ সৰবৰাহী তাইজুদ্দিন ইছলাম ইকৰামুল হুছেইন আতাবুৰ ৰহমান নুৰুল হক নুৰ ইছলাম চাহিদ আলী বিজনীৰ এলেংবাৰীৰ আৰক্ষীৰ অভিযান গাঞ্জাসহ গ্ৰেপ্তাৰ শ্বহীদ আলী নামৰ এটা গাঞ্জা ব্যৱসায়ী বিজনীৰ আৰক্ষীয়ে গোপন খবৰৰ ভিত্তিত চলোৱা অভিযানত শ্বহীদ আলীৰ ঘৰৰ পৰা জব্দ কৰা হৈছে গাঞ্জা মন্ত্ৰী বিমল বৰা সমষ্টিত উন্নয়নৰ ফুপলা স্বৰূপ এখন জৰাজীৰ্ণ দলঙে জলাকলাক খুৱাইছে টিংখাঙৰ কাকৰণী আৰু ঠেকেৰাগুৰি অঞ্চলৰ ৰাইজক ভগ্ন দলংখনৰ বাবে অঞ্চলটোলৈ যাব নোৱাৰে এম্বুলেন্স চৰকাৰক বাৰম্বাৰ আবেদন জনোৱাৰ পিছতো নিৰ্মাণ নকৰিলে দলংখন ৰোগী কান্ধত লৈ পাৰ কৰিবলগীয়া হয় ভগ্ন দলং দীক্ষাম নৈৰ ওপৰত থকা এই জৰাজীৰ্ণ কাঠৰ দলঙেৰে নিতৌ ছাত্ৰ ছাত্ৰী আৰু শ শ লোকে অহা যোৱা কৰিবলগীয়া হয় জামুগুৰিহাটত বনৰীয়া ফুলৰ দৃষ্টিনন্দন শোভাই হাতাৱলি মাতিছে সকলোকে জামুগুৰিহাটৰ পশ্চিমাঞ্চলত চালিৰ নেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষতে ফুলি বেঙুনীয়া ৰঙৰ বনৰীয়া ফুলবোৰে আকৰ্ষিত কৰিছে সকলোকে ইষ্টেমাৰ উখল মাখল যোৰহাটৰ কাকজান ইষ্টেমাৰ আজি তৃতীয়টো দিন হাজাৰ হাজাৰ লোকে ভৰি পৰিছে ইষ্টেমাত পৰে পৰা নিশালৈকে কেৱল ধৰ্মীয় আলোচনা উত্তৰ প্ৰদেশ মহাৰাষ্ট্ৰ বংগৰ পৰা অহা ধৰ্মগুৰুৱে দিছে শিক্ষা আজি প্ৰকাশ পালে অসমৰ চূড়ান্ত ভোটাৰ তালিকা লোকসভা নিৰ্বাচনৰ আগমুহূৰ্তত চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ কৰিলে ৰাজ্যিক নিৰ্বাচন আয়োগে চূড়ান্ত ভোটাৰ তালিকাত প্ৰায় 2,44,00,000 ভোটাৰৰ নাম সন্নিৱিষ্ট হৈছে মহিলা ভোটাৰ 1,20,89,567গৰাকী তৃতীয় লিংগৰ ভোটাৰ 48,000গৰাকী মুঠ 28,645টা ভোট কেন্দ্ৰৰ বাবে প্ৰকাশ পালে ভোটাৰ তালিকা ৰাজ্যৰ কপাই যোৱা দেৰগাঁৱৰ বালিজানৰ পথ দুৰ্ঘটনা তদন্ত অব্যাহত দেৰগাঁও থানাত বুধা পূজা পথ নিৰ্মাণকাৰী সংস্থাৰ 4 বিষয়াক পথ নিৰ্মাণকাৰী সংস্থাৰ ভুলৰ বাবে সংঘটিত হোৱা দুৰ্ঘটনাত মৃত্যু হৈছিল 12 জন লোক নিম্নমানৰ কাম আৰু উপযুক্ত সাংকেতিক চিহ্ন সম্বলিত ছাইনবোৰ্ডৰ বিসংগতিৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈছে কাছাৰত পুনৰ বৃহৎ পৰিমাণৰ হেৰইন জব্দ লখিমপুৰৰ ফুলৰ তলত জব্দ 5 কোটি হেৰইন হেৰইনসহ গ্ৰেপ্তাৰ এগৰাকী মহিলা 50টা চাবোনৰ বাকচত আনিছিল 700 গ্ৰাম হেৰইন বিগত 2 মাহত কাছাৰত কেইবাবাৰো জব্দ হৈছে কেইবা কোটি টকাৰ হেৰইন চুবুৰীয়া মণিপুৰ মিজোৰামৰ পৰা সঘনাই কাছাৰ হৈ অসমলৈ সৰবৰাহ হৈ আছে কোটি কোটি টকাৰ ড্ৰাগছ কাইলৈৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশন 700 বিঘা ভূমি সামৰি 50 লক্ষাধিক ধৰ্মপ্ৰাণ ৰাজ্যক আদৰিবৰ বাবে ব্যাপক প্ৰস্তুতি দ্বিতীয় বৈকুণ্ঠপুৰীৰে পৰিণত হৈছে ৰঙিয়াৰ হাতী খোলা পথাৰ 50 লক্ষাধিক ধৰ্মপ্ৰাণ ৰাইজক আদৰৰ বাবে সম্পূৰ্ণ সাজু কৰি তোলা হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনস্থলী দিনে নিশাই শ্ৰমদান কৰি আহিছে কেইবা সহস্ৰাধিক লোকে ৰঙিয়া শংকৰ সংঘৰ অধিৱেশনত 308টা চৌকাৰে সাজু ৰান্ধনীশাল থাকিব 110টা শিবিৰ একেলগে আহাৰ গ্ৰহণ কৰিব 10,000 ভক্তই 93 সংখ্যক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৰঙিয়া অধিৱেশনলৈ লক্ষীমপুৰৰ পৰা এগৰাকী ভকতে পদযাত্ৰাৰে কৰিছে আৰু উপস্থিত হৈছেহি তামোলপুৰত ভকত উপাকান্ত সন্দিকৈ লক্ষীমপুৰৰ পৰা লালুকৰ পৰা বিশ্বনাথ চাৰিআলি তেজপুৰ হৈ প্ৰায় 300 কিলোমিটাৰ পদপথেৰে যাত্ৰা কৰি উপস্থিত হৈছেহি তামোলপুৰ সদনত শিক্ষা বিভাগৰ মধ্যাহ্ন ভোজনৰ কেলেংকাৰী লৈ তদন্ত ঘোষণা মুখ্যমন্ত্ৰী মধ্যাহ্ন ভোজনৰ কেলেংকাৰীৰ কথা আই এছে ৰিপৰ্ট দিয়াৰ পিছতো সঞ্চালকে 4 মাহে ব্যৱস্থা লোৱা নাই বুলি জনাইছে ডি ইউ ডি এফৰ বিধায়ক ডক্টৰ ৰফিকুল ইছলামে জনতা ভৱনত মহিলা কৰ্মচাৰীক নিৰ্যাতন এগৰাকী চৰকাৰী বিষয়াৰ বিৰুদ্ধে নিৰ্যাতনৰ অভিযোগ উঠিছে দিছপুৰ থানাত ভুক্তভোগীৰ এজাহাৰ দাখিল দিছপুৰ থানাত 105/24 নম্বৰ গোচৰ ৰুজু কৰা হৈছে মধ্যাহ্ন ভোজন কেলেংকাৰীক লৈ কঠোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মধ্যাহ্ন ভোজন আৰু ইউনিফৰ্ম কেলেংকাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰী পুনৰ বিতৰ্কত চানমাৰী হলি চাইল্ড স্কুল শিক্ষকৰ নিৰ্যাতনৰ বলি অষ্টম শ্ৰেণীৰ এগৰাকী ছাত্ৰী সামান্য কথাতে ছাত্ৰীগৰাকীক ৰাজহুৱাকৈ চৰম অপমান এগৰাকী শিক্ষয়িত্ৰীয়ে মানসিকভাৱে ভাগি যোৱাত চিকিৎসালয়খনত ভৰ্তি কৰিবলগীয়া হ'ল ছাত্ৰীগৰাকী ঘটনা সন্দৰ্ভত চানমাৰী আৰক্ষী থানাত এজাহাৰ দাখিল শিৱসাগৰ সমাজৰ পৰা এঘৰীয়া হ'ল এটি পৰিয়াল শিৱসাগৰ মাজমজিয়াৰ কে পি এম চাৰিআলিত এই ঘটনা 15 বছৰে এঘৰীয়া কৰি ৰখা হৈছে 5 জনীয়া এই পৰিয়ালটো
কৃষকৰ ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচী দিল্লীলৈ পদযাত্ৰা ঘোষণা কৃষকৰ বৃহস্পতিবাৰ তেওঁলোকে সংসদ ভৱনলৈ যাত্ৰা কৰিছিল আৰম্ভ কৃষকসকলৰ এই প্ৰতিবাদী কাৰ্যসূচী ঘোষণাৰ পিছতে তৎপৰ আৰক্ষী ঠায়ে ঠায়ে আৰক্ষী জাৰি কৰিছে পথ নিৰ্দেশনা সমগ্ৰ অঞ্চলতে জাৰি কৰা হৈছে 144 ধাৰা 12 ফেব্ৰুৱাৰীত সৰুপথাৰ শ্যাম গাঁৱলৈ যাব মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ আগমনক লৈ উৎফুল্লিত সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনৰ লগতে সমষ্টিবাসী যুদ্ধকালীন তৎপৰতাৰে সজাই পৰাই তোলা হৈছে ৰজা পুখুৰী শ্যাম গাঁও পৰ্বতচোৰা চোৰাং গুৰুসহ তিনিজনক আটক বগৰীবাৰী আৰক্ষীয়ে পৰ্বতচোৰা শিলবাৰীতে অভিযান চলাই ছটাকৈ চোৰাং গুৰুসহ তিনি গো সৰবৰাহকাৰীক আটক কৰিছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল ২০২৩-২৪ বৰ্ষৰ অসম সাংস্কৃতিক মহাসংগ্ৰামত ব্যাপক খেলিমেলি অভিযোগ হঠাতে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰা এটা বিশেষ ফোন ৰেকৰ্ডিঙৰ পিছতে আঞ্চলিকৰ সৃষ্টি হৈছে সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ শিল্পী সমাজৰ UCCক লৈ শাসক বিৰোধীৰ মাজত বিতৰ্ক অব্যাহত থকাৰ সময়তে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে উজনি অসম মুছলিম কল্যাণ পৰিষদে বহু বিবাহ প্ৰতিৰোধৰ স্বাৰ্থত UCC আইনৰ পোষকতা কৰিছে উজনি অসম মুছলিম কল্যাণ পৰিষদে মহানগৰীৰ চন্দ্ৰপুৰৰ পশ্চিম মায়ং গাঁও পঞ্চায়তৰ কাজলি চকী গাঁৱত ৰাজহুৱা সভা গাঁওখনৰ ঐতিহাসিক বিষ্ণুমন্দিৰ চৌহদত একাংশই অনুষ্ঠিত কৰিছিল মেডাম মেফি অনুষ্ঠান মন্দিৰৰ চৌহদত এৰি দিছিল কুকুৰা চৰাই এই কাৰ্যৰে জড়িত তিনিজনৰ বিৰুদ্ধে গোচৰ কৰা হৈছে ৰুজু হৈছে গোচৰ শিৱসাগৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুষ্কৃতিকাৰী কুকৰ্মৰ নিশা ঘাইপথৰ ওপৰত গজাল পুতি থোৱাত বহু যান বাহনৰ টায়াৰ পামচাৰ হয় তিয়কলো ইষ্টেমালৈ বুলি যোৱা একাংশ যুৱকে নিশাই ঘাইপথ পৰিষ্কাৰ কৰি আঁতৰাই পেলাইছে গজালসমূহ গহপুৰৰ ধোপাপুৰত ক্ষুদ্ৰ চাহ খেতিয়ক আৰু কেঁচা চাহপাত যোগানকাৰীসকলৰ মাজত এদিনীয়া প্ৰশিক্ষণ কৰ্মশালাৰ লগতে এখন সজাগতা সভা অনুষ্ঠিত কৰা হয় কলং নৈ বক্ষৰাই খোজকাঢ়ি হ'ব পাৰি পাৰাপাৰ সদা ভৰুণ হৈ থকা কলং নৈ এতিয়া ক্ষীৰ্ণকায় অস্বাভাৱিক ধৰণত হ্ৰাস পাইছে কলং নৈৰ জলস্তৰ বাক্সাৰ এজোপা শিমলুৱে হাতবাউলি দি মাতিছে প্ৰকৃতিপ্ৰেমীক জাক জাক মোৰ বাঁহ আৰু সহস্ৰাধিক বাদুলিৰ সহৱস্থানে আকৰ্ষণ কৰিছে সকলোকে ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব পৰাকৈ হাজোৰ বামুণি মহাবিদ্যালয়ত মুকলি কৰা হৈছে এটি গ্ৰন্থাগাৰ প্ৰয়াত শিক্ষক বিশ্বনাথ শৰ্মাৰ সোঁৱৰণত পৰিয়ালে আগবঢ়াইছে গ্ৰন্থাগাৰটো কামৰূপ জিলা বন বিভাগ আৰু হাজো বন বিভাগৰ জ্ঞাতসাৰে হাজোত চলিছে বন ধ্বংস অভিযান এই অভিযান অভিযোগ স্থানীয় ৰাইজৰ লগতে সৰু অসম ছাত্ৰ সন্থা চৰকাৰী আঁচনিৰে ঢুকি নোপোৱা কলিয়াপৰা এটা দুৰ্ভগীয়া পৰিয়াল চকুলো টুকি হাতযোৰ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক অনুৰোধ কৰিলে এটা ঘৰ দিবলৈ বেজৰ নাকত খৰ বাক্যশাৰী প্ৰযোজ্য হৈছে ডিগবৈ আৰক্ষী থানা ডিগবৈ আৰক্ষী থানাৰ পৰা এটা চোৰে পুলিচৰ চকু ধূলি মাৰি পলাবলৈ সক্ষম হোৱাৰ খবৰে লাভ কৰিছে বিশেষ চৰ্চা মহানগৰীৰ বৰাগাঁওস্থিত এছিষ্টেণ্টত অহা 8 ফেব্ৰুৱাৰীৰ পৰা 10 ফেব্ৰুৱাৰীলৈ তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব স্নেক চেম্পিয়ন চিম্পি জিয়াম 2024 শীৰ্ষক আন্তঃৰাষ্ট্ৰীয় আলোচনা চক্ৰ এই চক্ৰখনৰ আলোচনা চক্ৰৰ উদ্দেশ্য হৈছে সৰ্প দংশন নিয়ন্ত্ৰণ আৰু চিকিৎসা পদ্ধতিৰ বিষয়ে সজাগ কৰা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত পুনৰ জিলিকিল অসম জীয়ৰী গোঁসাইগাঁও মুকুমাৰ কৰ্তিমাৰী গাঁৱৰ নিবাসী মধুমিতা ভট্টৰে মডেলিং অভিনয়ৰে কঢ়িয়াই আনিছে শুনা আপুনি যদি অনলাইনৰ ক্ষেত্ৰত সাৱধান হওক তেনেহ'লে বঙাইগাঁও চহৰৰ বৰপাৰাৰ যুৱক জয়ন্ত ৰায় বলি হৈছে প্ৰবঞ্চনাৰ হাজাৰ হাজাৰ টকা ভৰি প্ৰবঞ্চনাৰ বলি হৈছে এই যুৱকজন পুৰাই নাকত পথ দুৰ্ঘটনাৰ বিশিষ্ট সাংস্কৃতিক কৰ্মী বৰ বিহুৱা ফিৰোজ কোঁৱৰক খুন্দিয়াই পলায়ন কৰিছে বাহনে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ফিৰোজ কোঁৱৰক ৰজা পুখুৰী চিকিৎসালয়ত ভৰ্তি কৰা হয় দৰং জিলাৰ আজি গুৰুচবৰ অন্তিমটো দিন আছিল দৰঙত 6-8 ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হয় গুৰুচব এই গুৰুচবত মুঠ 1153খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ মূল্যায়ন কৰা হৈছে চতিয়াৰ অবৈধ গুৰুভৰ্তি বলেৰ' বাহন দুৰ্ঘটনাগ্ৰস্ত অবৈধভাৱে চিৰাপথাৰৰ পৰা তেজপুৰ অভিমুখে বলেৰ' গাড়ীখনত 10টাকৈ গৰু আনি থকা সময়ছোৱাতেই দুৰ্ঘটনাত পতিত হয় নলবাৰী শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ পূৰ্বৰ মৰ্যাদা আৰু পৰিসেৱা ঘূৰাই দিয়াৰ দাবীৰে পুনৰ প্ৰতিবাদ গণ অৱস্থান কাৰ্যসূচীৰে প্ৰতিবাদ শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ সুৰক্ষা সমিতিৰ জিলা প্ৰশাসনিক কৰ্মচাৰী সুকীয়া দৰমহা গাঁথনি প্ৰদান কৰি উচ্চ হাৰত গ্ৰীড পিড প্ৰদান কৰা এন পি এছ বাতিল কৰা অ' পি এছ পুনৰ প্ৰদান কৰা জিলা আয়ুক্ত কাৰ্যালয়ৰ অধীক্ষক আৰু গাণনিক পদ সৃষ্টি কৰা কেইবাটাও দাবীৰে তেজপুৰত প্ৰতিবাদ কুশলপুৰত কেন্দ্ৰীয় চৰকাৰৰ ডিজিটেল সচেতনতা প্ৰশিক্ষণ কৰ্মশালা বি টি আৰৰ শিপিনীসকলক ডিজিটেল মাধ্যমেৰে বয়ন শিল্পৰ দ্বাৰা অৰ্থনৈতিক দিশত স্বাৱলম্বী কৰাৰ প্ৰয়াস গুৰুচবৰ মাজতে মৰিগাঁও ঢুলিপুৰ শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰী মৰিগাঁও টাউন উচ্চতৰ মাধ্যমিক বিদ্যালয়ত সংঘটিত হৈছে ঘটনা বাক্সাৰ দক্ষিণ লাফাকুচি প্ৰাথমিক বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ আৰম্ভ দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ বঙাইগাঁও চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ আজি জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সভাগৃহত অনুষ্ঠিত হয় সংবাদমেলৰ জৰিয়তে জিলা আয়ুক্তই 3টা সমষ্টিৰ চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ কৰিছে সৰু অসম শৰণীয়া কছাৰী ছাত্ৰ সন্থা শৰণীয়া কছাৰী গণতান্ত্ৰিক নাৰী মঞ্চ আৰু শৰণীয়া কছাৰী সন্মিলনী অসমৰ যৌথ উদ্যোগত ধৰ্মঘট কাৰ্যসূচী
বিগত বৰ্ষৰ 8 ডিচেম্বৰত প্ৰকাশ পাইছিল ভোটাৰ তালিকাৰ খচৰা চলিত বৰ্ষৰ পহিলা জানুৱাৰী ভিত্তিবৰ্ষ হিচাপে লৈ প্ৰস্তুত কৰা চূড়ান্ত ভোটাৰ তালিকা আজি প্ৰকাশ কৰা হয় কোকৰাঝাৰ মহকুমাৰ তিনিটা বিধানসভা সমষ্টিৰ চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ কোকৰাঝাৰ মহকুমাৰ তিনিটা বিধানসভা সমষ্টিৰ মুঠ ভোটাৰ 405,638 গৰাকী গোসাইগাঁৱত চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ এক নম্বৰ গোসাইগাঁও আৰু পাঁচ নম্বৰ পৰ্বতঝোৰা সমষ্টিৰ তালিকা প্ৰকাশ উপ ৰাষ্ট্ৰপতি অসম ভ্ৰমণৰ সময়ত নিৰাপত্তাক লৈ ব্যাপক তৎপৰতা শুকুৰবাৰৰ পৰা দুদিন গুৱাহাটী মহানগৰীৰ পদপথৰ দোকান বন্ধ ৰখাৰ আহ্বান অসমৰ দৰে মণিপুৰতো অনুপ্ৰৱেশকাৰীৰ বাবে ভূমিপুত্ৰসকল সংকটত পৰা বুলি ক'লে অনুপ চেতিয়াই অসমত পুনৰ চাইবাৰ অপৰাধী চক্ৰ জাল তিনি মাহৰ চক্ৰটোৱে লুটিলে কোটি কোটি টকা উত্তৰাখণ্ড বিধানসভাৰ গৃহীত ইউনিফৰ্ম চিভিল কোড চমুকৈ ইউ চি চি বিধেয়কখন গৃহীত হোৱাত ঐতিহাসিক ক্ষণ আখ্যা মুখ্যমন্ত্ৰী পুষ্কৰ সিংহামে বাক্সা নির্বাচন আয়োগের চূড়ান্ত ভোটার তালিকা প্রকাশ জেলাখনের মোট ভোটার 8,06,518 গোয়ালপাড়া সাফাই কর্মীর চাকরি নিয়মীয়াকরণের দাবি জেলা আয়ুক্ত কার্যালয়ের সম্মুখত উত্তাল প্রতিবাদ হাতত ঝাড়ু লো বিভিন্ন স্লোগান দিয়ে উত্তাল প্রতিবাদ সাব্যস্ত শিবসাগর জেলার নাজিরার বাপুজি পথত ভয়ঙ্কর অগ্নিকাণ্ড নাজিরার ব্যবসায়ী রমেশ কলিতার বাসগৃহত সংঘটিত হওয়ায় অগ্নিকাণ্ডের ফলত লক্ষাধিক টাকার সা সম্পত্তি জুইত যা যায় নবগড় সমাজ কল্যাণ বিভাগের কার্যালয়ের উত্তপ্ত পরিস্থিতি দুই কর্মচারীর মাজত প্রচণ্ড মারপিটের ঘটনা চামগুৰি গৰুমৰাত গড়ৰ খৰ্গসহ আৰক্ষীৰ জালত পৰিছে এটা দুৰ্ধৰ্ষ সৰবৰাহ কৰে কলিয়াবৰ মহকুমা আৰক্ষী বিষয়াই চামগুৰি অ'চি আৰু কলিয়াবৰ অ'চিৰ সহযোগত নিশা চলাইছিল অভিযান সলনি হ'ব মেট্ৰিক পৰীক্ষাৰ ব্যৱস্থা মেট্ৰিক পৰীক্ষা নাথাকিব কোনো ধৰণৰ ব্যৱস্থা নম্বৰৰ এই ঘোষণাৰ পিছতে গহপুৰৰ শিক্ষক শিক্ষয়িত্ৰী অভিভাৱকসকলে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া দ্বিতীয় খেলিমেলিৰ অভিযোগত বটদ্ৰৱা থানত উত্তপ্ত পৰিস্থিতি থান পৰিচালনা সমিতিৰ সম্পাদক অৰূপ কুমাৰ শইকীয়াৰ বিৰুদ্ধে অনিয়মৰ অভিযোগ মহানগৰীত পোন প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব লিট আৰ্ট ফেষ্টিভেল আগন্তুক 17-18 ফেব্ৰুৱাৰীত ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিত হ'ব লিট আৰ্ট ফেষ্টিভেল গুৱাহাটী মহানগৰীৰ বৰবাৰী চাঞ্চল্যকৰ ঘটনা ঘৰৰ চৌহদৰ এটা কোঠাত চিপ লৈ আত্মহত্যা কৰিলে এগৰাকী ব্যক্তিয়ে জোনমণি ৰাভাৰ মৃত্যুক লৈ চি বি আইৰ তদন্তত অসন্তুষ্ট কংগ্ৰেছ উচ্চ ন্যায়ালয়ৰ কৰ্মৰত ন্যায়াধীশৰ দ্বাৰা পুনৰ তদন্তৰ দাবী তুলিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে হাত শিঙিমাৰীত নৱজাতক বিক্ৰীৰ অভিযোগত আটক দুই নাৰ্ছ চৰকাৰী চিকিৎসালয়ত নৱজাতক প্ৰসৱৰ পিছতে বিক্ৰীৰ অভিযোগ উঠিছে শিৱসাগৰ জয়সাগৰস্থিত ব্যৱসায়িক প্ৰতিষ্ঠানত কৰ বিভাগৰ অভিযান এ বি টাইলছ এণ্ড চেনিটৰী নামৰ প্ৰতিষ্ঠানখনৰ অভিযান প্ৰতিষ্ঠানখনৰ পৰা জব্দ বহু আপত্তিজনক নথি পত্ৰ লেপটপ লেজাৰ মেচিন কৰ ফাঁকিটি ব্যৱসায় কৰাৰ সন্দেহ গুৰুজনৰ জন্মস্থান বটদ্ৰৱাত উত্তেজনা বটদ্ৰৱা থানৰ নামত অহা পুঁজি আত্মসাতৰ অভিযোগ থান পৰিচালনা সমিতিৰ সম্পাদক অৰূপ কুমাৰ শইকীয়াৰ বিৰুদ্ধে অভিযোগ একাংশ লোকৰ ৰাইজে আগবঢ়োৱা প্ৰণামীৰ ধনৰ ক্ষেত্ৰতো খেলি মেলি অভিযোগ উঠিছে থানা প্ৰসাদ কৰৰ নামতো ব্যাপক ধন ক্ৰয় কৰা বিত্তীয় প্ৰতিবেদনত দেখুওৱা হৈছে যদিও বটদ্ৰৱা থানৰ প্ৰসাদৰ বাবে ক্ৰয় কৰাৰ প্ৰয়োজন নহয় বুধমাহ আনকি থানৰ বাবে ৰাইজে আগবঢ়োৱা সোণৰূপো অসুৰক্ষিত বুলি অভিযোগ উত্থাপন হৈছে লোকসভা নির্বাচনৰ পূৰ্বে পুনৰ কংগ্ৰেছত খহনীয়া খুমটাই বিধানসভা সমষ্টিৰ ব্লক কংগ্ৰেছ মহিলা কংগ্ৰেছ যুৱ কংগ্ৰেছৰ বহু নেতাৰ আনুষ্ঠানিকভাৱে পদত্যাগ প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈ বিজেপি গমনৰ পিছতে এক প্ৰকাৰ বিষমাৰে গা কৰি উঠিছে খুমটাই বিধানসভা সমষ্টি মহানগৰীৰ স্বচ্ছলত অংগনবাড়ী কৰ্মী সহায়িকা সন্থাৰ প্ৰতিবাদ অংগনবাড়ী কৰ্মী সহায়িকাৰ চাকৰি স্থায়ীকৰণ দৰমহা বৃদ্ধি পদোন্নতি আৰু অৱসৰকালীন পেঞ্চন প্ৰদান কৰাৰ দাবীত ৰূপায়ণ কৰে ধৰ্ণা কাটি গৈছিল কেন্দ্ৰীয় চৰকাৰৰ অগ্নিবীৰ আঁচনিক তীব্ৰ সমালোচনা এ আই চি চিৰ মুখপাত্ৰ আলোক শৰ্মাৰ অগ্নিবীৰ আঁচনিৰ দ্বাৰা ভাৰতৰ যুৱচামক চৰম প্ৰতাৰণা কৰা হৈছে সংবাদমেলত কয় মুখপাত্ৰজনে সোণাপুৰৰ ভকুৱাগুগ গাঁৱত ভূমি সজাগতা সভা কামৰূপ মহানগৰ জিলা আৰু ডিমৰীয়া আঞ্চলিক সমিতিৰ সৌজন্যত বৃহস্পতিবাৰে অনুষ্ঠিত হয় সজাগতা সভা ৰাইটি খতিয়ান আইন সম্বন্ধীয় সজাগতা ভূমি ক্ৰয় বিক্ৰয়ৰ ক্ষেত্ৰত সজাগতাৰ লগতে বসুন্ধৰা তিনি আদিবাসী লোকসকলে কেনেদৰে আবেদন কৰিব সেই সন্দৰ্ভত সজাগতা বৃদ্ধি কৰা হয় মহানগৰীৰ পোন প্ৰথমৰ বাবে অনুষ্ঠিত হ'ব লিট আৰ্ট ফেষ্টিভেল 17-18 ফেব্ৰুৱাৰীত ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিত অনুষ্ঠিত হ'ব লিট আৰ্ট ফেষ্টিভেল আৰু ইয়াৰ লগতে দ্ৰুত সংবাদৰ পৰা বিদায় আছো নমস্কাৰ অধ্যক্ষ মহোদয় মই ৰাজ্য ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰিয়া হাইকোৰ্ট বা সুপ্ৰিম কোৰ্ট